নমস্কাৰ কমব্ৰিক শুটুং সম্পূৰ্ণ হালধীয়া পৰিৱেশৰ মই ভিডিঅ' আপোনালোকক দিব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নাম ৰাজীৱ ছেত্ৰী, মই এজন চহলা চগৰী নিৰ্বাসী, স্থায়ী নিৰ্বাসী। মই প্ৰথম আজি এবছৰ আগত বেংগালোৰত এখন ছফ্টৱেৰ কোম্পানীত কাম কৰি সৰিয়হ কেইবিঘা খেতি কৰিছা? 70 বিঘা মাটিত বৰ্তমান সৰিয়হ খেতি কৰা হৈছে। সৌসিদিনা আপোনাৰ এসপ্তাহ আগত আমাৰ কৃষি মন্ত্ৰী আৰু কেবিনেট মন্ত্ৰী অতুৰবা দেৱ ডাঙি আহি আমাৰ চহলা চগৰীত যি খেতি পথাৰ চালে, আমাক যি উৎসাহ উদ্দীপনা দিলে, তাত আমি নথৈ আনন্দিত। আৰু যি সুবিধা পাবলগীয়া আছে সেই সুবিধা সকলো ৰাইজে পাইছে আমাৰ চহলাবাসীয়ে। সংস্কৃতিৰ ভিডিঅ' যুৱ প্ৰজন্মই নেচাই তো হ'লেওতো আমি উপায় নাই, কিবা এটা পাবলৈ কিবা এটা কৰি গৈ থাকিব লাগিব, হয়নে নহয়? চলোৱাটো ইমান সহজ নহয়। বৰ্তমান যিটো প্ৰজন্মত ইউটিউববিলাক ট্ৰেণ্ড চলি আছে, সেইটো প্ৰজন্মত গ'লে আমি ভৱিষ্যত সুস্থ সমাজ এখন, আমাৰ জেনেৰেশ্যনটো সম্পূৰ্ণ কৰ্মবিমুখ হৈ যাব। আচলতে আজি প্ৰত্যেকজন ব্যক্তিয়ে, প্ৰত্যেকজন যুৱ প্ৰজন্মই, প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে মিনিমাম 4-5 ঘণ্টা আমি জানিবলৈ যত্ন কৰিম তুমি কিমান লাভ কৰাৰ আশা কৰিছা। 7-8 লাখ টকা মই পাম বুলি মোৰ দৃঢ় বিশ্বাস এই বছৰটো। তো আপোনালোকে শুনিলেই, চাকৰিতকৈ কোনো গুণে কম নহয়। আচলতে খেতিও এটা সুন্দৰ চাকৰিয়েই। চাকৰি বুলি ক'লে আমাৰ এটা যুৱ প্ৰজন্মৰ এটা ধাৰণা এটা আছে, চাকৰি কৰিলেই তেওঁ যথেষ্ট সন্মান পায়, সেইটো নহয়। কিন্তু খেতিটো আমি যদি সন্মান দিবলৈ শিকোঁ, খেতিয়কক যদি আমি ৰেচপেক্ট কৰিবলৈ শিকোঁ, তেতিয়াহ'লেহে আমি এখন সুস্থ সমাজ আগুৱাই নিব পাৰিম। ইমান ধুনীয়া সৰিয়হ হৈছে নহয়, এই গোটেইসোপা পকি গৈছে, তাৰমানে তুলিব পাৰিব কেইদিনমান পিছত। মই আকৌ কওঁ, এই উদ্যমী যুৱকজনৰ পৰা আমি যথেষ্ট জানিবলগীয়া আছে। তেওঁ কিয় খেতি কৰিছিলে, খেতি কৰিবলৈ তেওঁ কিয় আগবাঢ়িলে, খেতিৰ যোগেদি তেওঁ ভৱিষ্যতে কি সপোন দেখিছে, খেতিৰ যোগেদি সমাজখন কেনেকৈ আগুৱাই যাব পাৰি তাৰ বিষয়ে তেওঁ যথেষ্ট জানে। তেওঁ সপোন দেখিছে, এইমতে আগবাঢ়িছে। 70 বিঘাৰ পৰা তেওঁৰ কিমান টকা খৰচ হৈছে এই গোটেই খেতিখিনি কৰিবলৈ, আৰু কিমান টকা তেওঁ লাভ কৰাৰ সপোন দেখিছে বা হ'ব পাৰে, এই বিষয়ে আমি অকণমান জানিবলৈ যত্ন কৰিম। কেৱল তেওঁ সৰিয়হ কৰা নাই, বিলাহী খেতিও কৰিছে, লগতে আপোনাৰ ৰঙালাও খেতি কৰিছে, মটৰ খেতি কৰিছে। যিমানখিনি তেওঁ খেতি কৰিছে ইতিমধ্যে মই যথেষ্টখিনি আপোনালোকক দেখুৱালোঁ। গোটেই পথাৰ সেউজ হৈ গৈছে, হালধীয়া হৈ গৈছে, হালধীয়া আৱৰণে খুব সুন্দৰভাৱে পৰিৱেশ এটা সৃষ্টি কৰিবলৈ সক্ষম হৈছে। আমি সেই 70 বিঘা সৰিয়হ খেতি কৰিবৰ কাৰণে তোমাৰ কিমান টকা মূলধন বিনিয়োগ কৰিছিলা? তাক ক'বলৈ গ'লে আপোনাৰ সৰিয়হ খেতি কৰিবৰ কাৰণে নিজৰ বহুত মূলধন গ'ল। তাৰপিছত আমাৰ কৃষি মন্ত্ৰী অতুলবা দেৱ ডাঙৰীয়া বহুত সহায় সহযোগ কৰিলে আমাৰ দিছোঁ আৰু কুৰাবাৰী পঞ্চায়তত। তাৰপিছত এটা কথা ক'ব লাগিব যে এখন দেশ বা এখন ৰাজ্যৰ ইকনমিক গ্ৰ'থ কৰিবৰ কাৰণে আজি নৱপ্ৰজন্মই কাৰণে যি প্ৰচেষ্টা একত লৈছে আমাৰ অতুলবা দেৱ ডাঙৰীয়া, প্ৰশংসনীয় বুলি আমি অনুভৱ কৰিব লাগিব। আৰু সেই গতিত আমি আগবাঢ়ি গ'লে এতিয়া আপুনি জানে সকলো মানে গো পালনো এটা বহুত এটা ডাঙৰ প্ৰকল্প এটা লৈ আহিছে আমাৰ অসমত। যদি এনেকুৱা এটা স্প্ৰাৰ এটা হৈ যায় তেতিয়া মানুহ বহুত আগলৈ আগবাঢ়িব বুলি মোৰ এটা দৃঢ় বিশ্বাস। ৰাজীৱহঁতৰ নিচিনা উঠি অহা প্ৰজন্মই নিজেই সুযোগ সৃষ্টি কৰি লৈছে, নিজেই আগবাঢ়ি গৈছে। আচলতে সুযোগ আমি বিচাৰি যাব নালাগে, যদি আমি কৰ্মপটু হওঁ, যদি কাম কৰিবলৈ আমি আগ্ৰহ প্ৰকাশ কৰোঁ, সুযোগ নিজেই আহিব।
সুযোগক মাত্ৰ আমি গ্ৰহণহে কৰিব লাগে। মই ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, ইয়াতে শেষ কৰিবলৈ গৈ আছোঁ। যিসকলে মোৰ ভিডিঅ' বেয়া পাই চাব নালাগে, যিসকলে ভাল পায় ভালকৈ চাই দিব, স্কিপ নকৰাকৈ। গাঁৱলীয়া সমাজৰ যুৱকসকলে যিসকলৰ খেতি মাটি আছে তেওঁলোকে খেতি কৰিবলৈ আগবাঢ়িলেই হ'ল, এয়ে মোৰ সপোন। যদি আপোনালোকে ভাল পায় মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই দিব, মোৰো যেন ভিউজটো হয়। ধন্যবাদ জনাইছোঁ আপোনালোকে ইমানখিনি সময়, মূল্যৱান সময় দি মোৰ ভিডিঅ'টো ভালকৈ মনোযোগেৰে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ। আৰু আপুনিও ৰাজীৱ হতৰ নিচিনা উঠি অহা প্ৰজন্মক আগুৱাই নিবৰ কাৰণে, এনকাৰেজমেণ্ট কৰিবৰ কাৰণে মোৰ ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব আৰু ৰাজীৱ হতক আগবাঢ়িবলৈ অলপ এনকাৰেজমেণ্ট কৰি দিব, সুযোগ দিব, তেওঁলোক এখন সুন্দৰ সমাজ, সুন্দৰ অসম, সেউজী অসম গঢ়িব পাৰিব বুলি আমি আশা ৰাখিছোঁ। ধন্যবাদ জনাইছোঁ আপোনালোকক। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আমি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ, বাই।